নমস্কাৰ গ্ৰহণ কৰিব। আজিৰ ৰহস্যৰ খণ্ডটিলৈ স্বাগতম জনাইছোঁ। প্ৰিয় শ্ৰোতাসকল, আজি আমাৰ আলোচনা কৰিব বিচৰা বিষয়টো হৈছে সময় যাত্ৰা, দ্য টাইম ট্ৰেভেল। তাৰিখ হৈছে 28 জুন 2009। ইংলেণ্ডৰ কেম্ব্ৰিজ ইউনিভাৰ্চিটিত পাৰ্টি আৰম্ভ হ'বৰে হৈছে। ইউনিভাৰ্চিটিৰ এটি অংশত ৰঙা নীলা বেলুন লগাই থোৱা হৈছে। অতিথিসকলৰ বাবে আকৰ্ষণীয় পানীয়ৰ বটলেৰে ভৰি আছে। কিন্তু পাৰ্টিলৈ কোনো অতিথি অহা দেখা পোৱা নগ'ল। এই পাৰ্টিৰ আয়োজক আছিল পদাৰ্থ বিজ্ঞানৰ প্ৰবক্তা ষ্টিফেন হকিংছ। তেওঁ আলহীৰ আগমনৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছিল। কিন্তু সন্মুখত লগোৱা ফলকখনৰ পৰা গম পোৱা গৈছিল যে এই পাৰ্টিৰ প্ৰতি কাৰো আগ্ৰহ নাছিল। কিয়? ফলকখনত ডাঙৰ ডাঙৰ আখৰেৰে লিখা আছিল, স্বাগতম সময় যাত্ৰা কৰাসকল, ৱেলকাম টাইম ট্ৰেভেলাৰ্ছ। হকিংছে কোনো ব্যক্তিকে তেওঁৰ আঁচনিৰ বিষয়েও ঘূণাক্ষৰেও কোৱা নাছিল। তেওঁ পাৰ্টিৰ নিমন্ত্ৰণ পাছৰ দিনা পঠালে তেওঁৰ বাৰ্তা আছিল এনেধৰণৰ: যদি কোনোবা সময়যাত্ৰী আছে তেন্তে তেওঁ অতীত অৰ্থাৎ যোৱাকালি হৈ যোৱা পাৰ্টিত সাক্ষাৎ কৰে। এই পাৰ্টিলৈ কোনো ব্যক্তি নহাটোৱে কি বুজাইছে বাৰু? এইটোৱে যে সময়ৰ গতি কৰিব পৰা কোনো ব্যক্তি নাই, নাইবা সময় গতি কৰাসকলৰ এই পাৰ্টিলৈ অহাতকৈ গুৰুত্বপূৰ্ণ আন কোনো কাম আছে। আজি এই সম্পৰ্কেই বিস্তৃতভাৱে আলোচনা কৰিম। প্ৰকৃততে সময় যাত্ৰা বা টাইম ট্ৰেভেল সম্ভৱ নে অসম্ভৱ বাৰু? সময় যাত্ৰাৰ ইতিহাস আপুনি ভাবিছে চাগে টাইম ট্ৰেভেল অতীতৰ কোনো সভ্যতাৰ কাল্পনিক কাহিনী বা শ্বেক্সপিয়েৰৰ নাটকৰ কোনো কাহিনী হ'ব পাৰে। কিন্তু এনেধৰণৰ একো নহয়। এই বিষয়টো সৰ্বপ্ৰথমে H.G. ৱেলছ নামৰ এজন ব্যক্তিয়ে প্ৰকাশ কৰিছিল 1895 চনৰ তেওঁৰ দ্য টাইম মেচিন নামৰ উপন্যাসখনত। ইয়াৰ পাছত এই বিষয়টি আন লিখকসকলেও নিজৰ নিজৰ কাহিনীত সংলগ্ন কৰি প্ৰকাশ কৰা আৰম্ভ কৰিলে। বিষয়টোৱে বৃহৎ জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হ'ল। টাইম মেচিন নিজৰ চখ পূৰণৰ পৰা ঐতিহাসিক নায়ক নায়িকাক সাক্ষাৎ কৰা আৰু অতীতৰ কৰা ভুল শুদ্ধ কৰা আদি কল্পনাৰ অংশ হৈ পৰিল। আমাৰ সন্মুখত ডাঙৰ প্ৰশ্নটো হৈছে যে কিতাপ আৰু চিনেমাত বৰ্ণনা কৰা ধৰণে সময় যাত্ৰা কৰি অতীত বা ভৱিষ্যতলৈ যোৱা সম্ভৱনে? যদি আপুনি বুজক সংখ্যক কল্পবিজ্ঞানৰ কিতাপ বা চিনেমাৰ প্ৰতি লক্ষ্য কৰে, তেতিয়া আপুনি পাব যে এইটো এটা অতি আশ্চৰ্যৰ বিষয়। কিন্তু আমি এই বিষয়ত গৱেষণা কৰি থকা ব্যক্তিক লগ ধৰোঁ আৰু তেওঁলোকক যদি প্ৰশ্ন কৰোঁ যে এনেধৰণৰ কাৰ্য সম্ভৱনে, তেতিয়া বেছি সংখ্যক লোকেই এই বিষয়টোৰ সম্ভাৱনীয়তাক নুই নকৰিব। তেওঁলোকে আমাক সময়ৰ গতিৰ কথা ক'ব। আমাৰ বিশ্বব্ৰহ্মাণ্ডখন কোনো কল্পবিজ্ঞানতকৈ অধিক বেছি ৰহস্যময় আৰু অদ্ভুত। তেওঁলোকৰ মতে ঘটনাসমূহ এক বিশেষ ক্ৰম অনুসাৰে হয়। গৱেষকসকলৰ মত হ'ল যে সময়ৰ এক নিজা দিশ আছে। তেওঁলোকে ক'ব খোজে যে আমি তৃতীয় ডাইমেনশ্যনত নহয়, চতুৰ্থ ডাইমেনশ্যনত আছোঁ। কিন্তু এই বিচাৰটিত যথেষ্ট খেলিমেলি আছে। ইয়াৰ কাৰণ হ'ল পোহৰ। আমি সাধাৰণতে মানি লওঁ যে আমি যদি পোহৰৰ গতিবেগৰ সৈতে সমানে দৌৰি যাওঁ তেতিয়া পোহৰ আৰু বেগেৰে আগলৈ আগবাঢ়িব। কিন্তু প্ৰকৃততে এনে নহয়। গৱেষকসকলে কয় যে এনে সময়ত পোহৰৰ গতি কোনো পৰিৱৰ্তন নহয়। ই নিৰন্তৰভাৱে একে গতিৰে আগবাঢ়ি যাব। আমি সকলোৱে নিশ্চয় পঢ়িছিলোঁ গতি সমান দূৰত্ব হৰণ সময়। এই সাধাৰণ সমীকৰণটোৱে বুজাই দিয়ে যে সময়ে কেনেদৰে গতি কৰে। পোহৰৰ গতি স্থিৰ। সেই সময়টো যেতিয়া আমি হাতত টৰ্চ এটি লৈ দৌৰি থাকোঁ, ধৰি লওক আপুনি হাতত এটা ঘড়ী পিন্ধি বহি আছে। আপোনাৰ বন্ধু এজনো কাষত বহি আছে। দুয়োজনৰ ঘড়ী সমানে গতিত দৌৰিব। কিন্তু যদি বন্ধুজনে তীব্ৰ গতিত দৌৰা আৰম্ভ কৰে আৰু পোহৰৰ সমান গতি লাভ কৰে, তেন্তে তেওঁৰ ঘড়ীত কিছু আজব ঘটনা ঘটিব। তেওঁৰ ঘড়ীৰ কাঁটা ধীৰ হ'বলৈ আৰম্ভ কৰিব। তেওঁৰ গতি যিমান বেছি হ'ব, ঘড়ীৰ কাঁটা সিমানেই লাহেকৈ ঘূৰিব। আৰু যেতিয়াই তেওঁৰ গতিয়ে পোহৰৰ গতি লাভ কৰিব, তেওঁৰ ঘড়ী স্থিৰ হৈ পৰিব। এই ঘটনা অতি বিচিত্ৰ। কেৱল গতিয়েই সময়ৰ মানক নহয়, ইয়াৰ উপৰিও আছে মাছ বা ভৰ। গ্ৰহ, নক্ষত্ৰ বা ব্লেক হোলৰ নিচিনা বৃহৎ পিণ্ডই মহাকাশৰ সময় ৰদ বদল কৰিব পাৰে।
মহাকাশত উপঙি ফুৰা কৃত্ৰিম উপগ্ৰহসমূহৰ সময় নিৰ্ধাৰণৰ ক্ষেত্ৰতো তাৰতম্য দেখা যায়। এই উপগ্ৰহসমূহ 14,000 কিলোমিটাৰৰ প্ৰতি ঘণ্টা বেগেৰে গতি কৰে, ফলত প্ৰতিদিন 7 মাইক্ৰ'ছেকেণ্ড আৰু গুৰুত্বাকৰ্ষণৰ ফলত 14 মাইক্ৰ'ছেকেণ্ড সময়ৰ তাৰতম্য হয়। আমি জানিব পাৰিছোঁ যে সময়ৰ জাল সকলোৰে বাবে সমান নহয়। তেন্তে আমি ইয়াক ব্যৱহাৰ কৰি আমাৰ ভৱিষ্যতলৈ যাব পাৰোঁ নেকি? হয়, যদি আমি যুক্তিৰে চাওঁ ই সম্ভৱ, কিয়নো ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত থকা ব্যক্তিসকলৰ সময় পৃথিৱীৰ সময়তকৈ ধীৰ, কিন্তু ই কেৱল কেইছেকেণ্ডমানহে। আমাৰ আচল উদ্দেশ্য হৈছে আমি ভৱিষ্যতলৈ কেইবাবছৰ আগবাঢ়ি যোৱা, কেৱল কেইছেকেণ্ডমানৰ বাবে নহয়। কিন্তু বৰ্তমানে আমাৰ হাতত যিবোৰ ৰকেট উপলব্ধ আছে সেইবোৰৰ দ্বাৰাই ই সম্ভৱ নহয়। যদিও বা এনে ৰকেট উদ্ভাৱন হয়, তথাপি অন্তৰীক্ষণত এনে যাত্ৰা কৰাটো সম্ভৱ হৈ নুঠিব, য'ত নেকি মহাকাশযান টুকুৰা টুকুৰ হৈ চুৰমাৰ হোৱাৰ আশংকা থাকিব। অৱশ্যে উদাস নহ'ব। সময়ৰ যাত্ৰাৰ বাবে আন এক ব্যৱস্থাৰ কথাও গৱেষকসকলে আগবঢ়াইছে। সেয়া হ'ল বৃহৎ মধ্যাকৰ্ষণযুক্ত পিণ্ড যেনে ব্লেক হোল বা কৃষ্ণ গহ্বৰৰ কাষত গৈ অলপ সময়ৰ অতিবাহিত কৰিলেই আমাৰ সময়ৰ যাত্ৰা কৰা সম্ভৱ হৈ উঠিব। অৰ্থাৎ আপোনাৰ ঘড়ী পৃথিৱীৰ তুলনাত ধীৰে চলিব আৰু ভৱিষ্যত যাত্ৰা সম্ভৱ হৈ উঠিব। এইবোৰ বৰ সহজ পদ্ধতি নহয়। আমি যদি ব্লেক হোলৰ কাষলৈ যাওঁ, ভয়ংকৰ পৰিস্থিতিৰ মুখামুখি হ'ম। কিন্তু এতিয়াই একমাত্ৰ পথ যাৰ জৰিয়তে আমি সময় যাত্ৰা কৰিব পাৰোঁ। আৰু আমি কেৱল আগলৈহে যাব পাৰোঁ। আমাৰ অতীতলৈ যোৱাটো কোনোপধ্যে সম্ভৱ নহয়। আনহাতে কিছু সংখ্যক বৈজ্ঞানিকে ৱৰ্ম হোলৰ বিষয়ে বৰ্ণনা কৰে। তেওঁলোকে ক'ব বিচাৰে যে ৱৰ্ম হোলৰ দ্বাৰা সময়ৰ যাত্ৰা কৰা সম্ভৱ, কিন্তু ইয়াৰ বাবে প্ৰচুৰ পৰিমাণে নিগেটিভ এনাৰ্জিৰ প্ৰয়োজন আছে, যিটো পদাৰ্থবিজ্ঞানৰ বাবে এক কল্পনা মাথোঁ। এই আলোচনাৰ জৰিয়তে আমি জানিব পাৰিলোঁ যে বৰ্তমান সময়ত সময়ৰ যাত্ৰা কৰাটো মুঠেই সম্ভৱপৰ নহয়, কিন্তু অদূৰ ভৱিষ্যতে ই হয়তো সম্ভৱ হৈ উঠিব পাৰে। বিজ্ঞানীসকলেও ইয়াৰ সম্ভাৱনীয়তাক নুই কৰিব নোৱাৰে। গতিকে প্ৰিয় শ্ৰোতাসকল, এনেধৰণৰ পুনৰ আন এটি বিষয়ত লগ পোৱাৰ আশাৰে আজিলৈ সামৰিছোঁ।